সকলোকে স্বাগতম জনাইছো আমাৰ চেনেললৈ কি খবৰ বাৰু সকলোৰে আশা কৰো সকলো ভালে আছে আৰু আজি বহু দিনৰ পিছত মই যে শিক্ষা গ্ৰহণ কৰি আছো তাত যাব ওলাইছো আৰু ইউনিফৰ্ম এটো হৈছে ইউনিফৰ্ম আপোনালোক বাৰু বাহিৰত গৈ দেখুৱাই আছো আমাৰ ইউনিফৰ্মটো আৰু আপোনালোকে চাগে আগতে দেখিছে কাৰণ আগতেও 2-3টা মান ভিডিও কৰিছো তাতে আৰু আজি বহু দিনৰ পিছত যাম ভাবিলো আপোনালোকৰ লগত ব্লগটো শেয়াৰ কৰো আৰু এইবাৰ হৈছে মোৰ লাষ্ট টাইম আৰু পৰীক্ষা হ'ব সেই কাৰণে আজি যাব লাগিব আজি মানে আমাৰ এসাইনমেন্ট টিএলএম যিবোৰ মানে জমা দিব আছে সকলোবোৰ আজি জমা দিব লাগিব আৰু 1 তাৰিখ 2 তাৰিখ 3 তাৰিখ পৰীক্ষা আৰু এইকেইদিন হেকেনে মই ভিডিও দিব পৰা নাছিলো কাৰণ বহুত এসাইনমেন্ট আছিল আগৰ পৰা দি আছিল কিন্তু মই কৰা নাছিলো সেই কাৰণে এতিয়া একদম এদিনতে সকলোবোৰ কৰিব লগা আছে এদিন মানে দুদিনত সকলোবোৰ কমপ্লিট কৰিলো আৰু এতিয়া যাম আৰু মই দাদাৰ লগত যাম দাদা আহি আছে সেইকাৰণে তাৰ কাৰণে ৰখি আছো আৰু খুবেই ভাল লাগি আছে বহুত দিনৰ মূৰত যাম যে আৰু মই মেমহঁতৰ কাৰণে কিবা এটা লৈছো আপোনালোকক বাৰু দেখুৱাম আৰু এতিয়া যাবৰ কাৰণে ৰেডি হওঁ এয়া ৰেডি হৈ গলো আৰু বহুত দিনৰ পিছত যাম বহুত কিবা এটা ভাল লাগি আছে আৰু দূৰ হয় আপোনালোকক বাৰু যাওঁতে দেখুৱাই যাম আৰু দাদাৰ লগতে যাম যেহেতু বাইকত যাম আৰু আপোনালোকক দেখুৱাই থাকিম ঠিক আছে বাৰু বহুতেই ভয় লাগি আছিলে আৰু কি কথাটো বাৰু আপোনালোকক অকণমান দেৰিকৈ পাম কাৰণ কথাটো ক'ব মোৰ অকণমান লাজ লাগে সেইকাৰণে ইউনিফৰ্ম আৰু বহুত দিন পিন্ধিব নোৱাৰিম আৰু 3 দিন মানহে চাগে পিন্ধিব পাৰিম সেই কাৰণে আপোনালোকক অকণ ভালকে দেখুৱাই দিলো আৰু মোৰ ষ্টেণ্ডডাল অকমান বেয়া হৈছে মানে বহুত চাপৰ হৈ গৈছে সেই কাৰণে ষ্টেণ্ডডাল দূৰত ৰাখি কিনে মই এনেকে কথা কৈছো আৰু এতিয়া মই যাবৰ কাৰণে ৰেডি হৈ গলো আৰু বুলেটত যাম যে সেই কাৰণে মইও অকমান চশমা পিন্ধি লৈছো আৰু ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিছো এতিয়া আমি গৈ আছো আৰু দাদাই বহুত জোৰে গাড়ী চলাইছে এনে বতাহ দিছে একো গম পোৱা নাই মোবাইলটো এনেকৈ মই ধৰি থাকিব পৰা নাই মেমহঁতৰ কাৰণে লোৱা গিফ্টটো এনেকৈ লৈছোঁ বাইকত অকণমান নিবৰ কাৰণে অসুবিধা হয় হ'লেও আৰু এইখিনি কৰিছোঁ আৰু কিবা কৰি লৈছোঁ নাজানো ইমান দূৰ বাট ভালকৈ যায় নে নাযায় আৰু এইটো খুৰা চাওকচোন সেইকাৰণে এইখিনিত ভিডিঅ' কৰিলোঁ এইটো খুৰা গৈ আছে আৰু আজিকালিতো এইবোৰ ইমান দেখাই নাযায় আৰু মোৰ অৱস্থা বেয়া হৈ গৈছে ইমান বতাহ মূৰত বান্ধি লৈছিলোঁ কাপোৰখন আৰু সেইখনো মানে একদম উৰি যাওঁ অকণমানত পিন কথা এটা মাৰি লৈছোঁ কাৰণে অকণমানত লাগি আছে আৰু আপোনালোকে হয়তো দেখি গম পাইছে মোৰ অৱস্থাটো কেনেকুৱা হৈছে এতিয়াতো আপোনালোকে দাদাক ভালকৈ দেখাই নাই মোকহে দেখি আছে আৰু যদি আপোনালোকে দাদাক ভালকৈ চাব বিচাৰে তেতিয়াহ'লে আই বটমত ৰক্ষাবন্ধনৰ ভিডিঅ'টো আছে আপোনালোকে চাই ল'ব আহি ফাইনেলি পাই গ'লোঁ আমাৰ দলগাঁও বেচিক ট্ৰেইনিং চেণ্টাৰ আৰু মোৰ অৱস্থাটো আপোনালোকে দেখি গম পাইছে অৱস্থা একেবাৰে বেয়া হৈ গৈছে হ'লেও ভিডিঅ' কৰিব এৰা নাই বহুত কষ্ট কৰি ভিডিঅ' কৰিছোঁ আৰু মেমহঁতৰ কাৰণে এইটো কেক লৈ আহিছোঁ এতিয়া মেমহঁতক দিওঁগৈ আৰু মেমহঁতক কেকটো দিওঁ মানে আপোনালোকক কেকটো দেখুৱাই দিওঁ মই কেনেকৈ বনাইছোঁ এনেকৈ বনাইছোঁ আৰু কেনেকুৱা লাগিছে ডিজাইনটো আপোনালোকে কমেণ্ট কৰি জনাব আৰু বহুত কষ্ট কৰি ভিডিঅ' কৰিছোঁ প্লিজ এটা লাইক দি দিব মই আমাৰ বেচিক ট্ৰেইনিং চেণ্টাৰ আহি পালোঁ আৰু মেমহঁতকো কেকটো দিলোঁ আৰু আপোনালোকক যে কৈ আছিলোঁ এইটো কেক হয় আৰু মই যে নতুনকৈ কেক বনাব শিকিছোঁ আৰু মেমহঁতৰ কাৰণে অনা হোৱাই নাছিলে সেইকাৰণে এতিয়া আনিলোঁ মই বনোৱা কেক আৰু এতিয়া আমাৰ ক্লাছৰুমলৈ আহিছোঁ আৰু বহুত দিন পিছত আমাৰ ক্লাছৰুমটো দেখিছোঁ আৰু বহুত ভাল লাগিছে আৰু আমাৰ বেছি দিন নাইয়ে 3 দিন মাত্ৰ আমাৰ পৰীক্ষা হ'ব তাৰ পাছত আৰু শেষ আমাৰ সকলো আৰু এতিয়া কিছুমানে এডমিট আনিব গৈছে আৰু কিছুমান গ'লগৈ তেনেকুৱা হৈ আছে আৰু আমি এতিয়া এইকেইজনী আছোঁ আমি আৰু লগ নাপামেই আৰু 3 দিন তাত আৰু বিশেষ ভিডিঅ' কৰি নাথাকিলেও আৰু মেমহঁতৰ আগত ভিডিঅ' কৰি থাকিব মোৰ ভালো নালাগে সেইকাৰণে বিশেষ ভিডিঅ' কৰি নাথাকিলোঁ আৰু এতিয়া ঘৰলৈ গৈ আছোঁ আৰু দাদাৰ হেলমেটত মোক কেনেকুৱা লাগে চাওকচোন বতৰটো ইমান বেয়া কৰি আহিছে মই চশমা লৈ পিন্ধাৰ কাৰণেহে তেনেকুৱা লাগিছে কি হ'ল মই কৈছোঁ ওলা কি হৈছে দাদা আৰু এতিয়া কিবা খাব আহিলোঁ
আৰু দলগাঁৱৰ পৰা আহি এতিয়া ৰেষ্টুৰেণ্ট এখনত সোমাইছোঁ আৰু এতিয়া আমি ম'ম' খাব ওলাইছোঁ দাদা তাক খাই গবই নিদিলোঁ এতিয়া খাই লওঁ তাৰপাছত আপোনালোকক লগ পাম এতিয়া ঘৰ পালোহি আৰু মোৰ অৱস্থাটো দেখি নাহাঁহিব মানে পানী বটল কিবা কিবি একদম আপোনালোক বাৰু অলপ পিছত লগ পাই আছোঁ বিপুল কালি আৰু আহি পাই ভিডিঅ' কৰা নহ'লে কাৰণ বহুত বেছি ভাগৰ লাগিছে আৰু আপোনালোকে যাওঁতেও দেখিছে মানে বহুত ভাগৰ লাগিছে ইমান বেছি ভিডিঅ' কৰা হোৱা নাই আৰু বাইকত যাওঁতে এনেকৈ মোবাইলটো লৈ এনেকৈ হাতত লৈ আৰু মই মানে একো চেলফি ষ্টিক একো লৈ যোৱা নাছিলোঁ আৰু এনেকৈ মানে ইমান বতাহ মানে বহুত জোৰত গৈছে যে দাদা আৰু মানে কেমেৰাটো এনেকৈ হাতেৰে লৈ যাব মোৰ মানে ভয় লাগে আৰু মোৰ দেখিছে নহয় মূৰত মৰা চুৰণি তুৰণি একদম উৰি গৈছে অকণমান সেইকাৰণে ভিডিঅ' কৰিছোঁ আৰু বিশেষ ভিডিঅ' কৰিব পৰা নাই আৰু ভিডিঅ' কৰোঁতে বহুত বেছি কষ্ট হৈছে আশা কৰোঁ আপোনালোকে লাইক কৰিব আৰু এইকেইদিন ভিডিঅ'বোৰ যিহেতু দিয়া নাই আৰু ভিউজবোৰো কমি আছে আপোনালোকে অকণমান শ্বেয়াৰ কৰি দিব কালি বহুত ভাগৰ লাগিল ভিডিঅ' কৰা নহ'ল কাৰণে আজি এতিয়া কৰিছোঁ আৰু ভিডিঅ' আৰম্ভণিতে মই এটা কথা কৈছিলোঁ যে মোৰ ভয় লাগি থকা বুলি আৰু ভয়টো কিহৰ কাৰণে লাগিছিলে জানেনে মানে লকডাউনত এইকেইদিন খাই শকত হৈছোঁ যে আগতকৈ অকণমান শকত হৈছোঁ ভাবি আছিলোঁ যে মোৰ যদি ইউনিফৰ্মযোৰ নহয় মানে বহুত বেয়া কথা হ'ব মানে আগদিনা ইমান বেছি ব্যস্ত আছিলোঁ বহুত এছাইনমেণ্ট এইবোৰ কৰিব লগা আছিল যে মানে ইউনিফৰ্মযোৰ চোৱাই হোৱা নাছিলে কিন্তু আগতীয়াকৈ মই ভালকৈ ভৰাই থৈ দিছিলোঁ আৰু ওলোৱা হোৱা নাছিলে সেইকাৰণে ভাবি আছিলোঁ ইউনিফৰ্মযোৰ বা মোৰ তাত হয় নে নহয় আগদিনাও চোৱা নহ'ল কি বা হয় নাজানো বহুত ভয় লাগি আছিলে মানে ভাবিছোঁ হ'লে ভাল আছিল ইমান শকত হোৱা নাই চাগে বুলি ইমান শকত হোৱা নাই বাৰু চোলাটো হৈছে কিন্তু মানে ভয় লাগি আছিলে আৰু চোলাটো বাৰু আগৰ পৰা অকণমান ডাঙৰ সেইকাৰণে হৈ গ'ল আৰু লকডাউনত বাৰু আপোনালোকৰো এনেকুৱা হৈছেনে কমেণ্ট কৰি জনাবচোন মই ভাবোঁ হৈছে চাগে মোৰ দৰে সকলোৰে ঘৰতে খাই শুই বহি সকলো শকত হৈ গৈছে চাগে আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু আপোনালোকে বন্ধু বান্ধৱীৰ মাজত প্লিজ শ্বেয়াৰ কৰিব কাৰণ বহুত কম ভিউজ আহি আছে এইকেইদিন ভিডিঅ' দিব পৰা নাই কাৰণে আৰু এইটো ভিডিঅ' কেতিয়া গৈ পাই নাজানো কাৰণ এইকেইদিন অকণমান পঢ়াত বেছি গুৰুত্ব দিব লাগিব ভিডিঅ'টোত অকণমান কম গুৰুত্ব দিম কাৰণ পঢ়াটো মেইন হয় আগতে পৰীক্ষাটো পাছ কৰিলে তাৰপিছত ইউটিউবত ভালকৈ লাগিম আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে সোনকালে দিয়ে তেতিয়াহ'লে বাই আৰু আপোনালোকৰ বহুতেও এতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কিন্তু ভিডিঅ'বোৰ চাই থাকে আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু অতি সোনকালে যাতে 5K ছাবস্ক্ৰাইবাৰ হয় তাকে আশা কৰি আছোঁ বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম